নমস্কাৰ মই আপিয়েলত স্বাগতম জনাইছোঁ এই টিউটিউব চেনেললৈ চা আজি আমি কৰিম ক্লাছ ছিক্সৰ গণিতৰ যি তোমালোকৰ লেচন ছিক্স আছে চেপ্তাৰ ছিক্স এলিমেণ্টাৰী চেপছ আৰু অসমীয়া মিডিয়ামত আছে যে প্ৰাথমিক আকৃতিসমূহ চ' এইটোৰ আজি আমি প্ৰথমত যি এক্সাৰচাইজ দি আছে এক্সাৰচাইজ ছিক্স এ অনুশীলনী ছিক্স এ আমি সম্পূৰ্ণখিনি সমাধান কৰিম তোমালোকে ভিডিঅ'টো লাইক কৰি দিবা এক্সাৰচাইজ ছিক্সৰ এক নম্বৰ প্ৰশ্ন দিছে যে বাই চিম্পল অবজাৰ্ভেশ্যন ফিল দ্য ব্লাংকচ ফিল দ্য ব্লাংকছ বাই ইউজিং দ্য চাইন গ্ৰেটাৰ দেন চৰি লেচ দেন গ্ৰেটাৰ দেন আৰু ইকুৱেল টু কিছুমানে কয় ইকুৱেল টু দুটা ইকুৱেলকৈ নাই সমান সমান দুবাৰকৈ কিয় নিলিখে তথাপি সমান সমান বুলি কয় এটা সমান দুটা সমান এইখনে ইকুৱেল টু বুলি কয় সমান সমান তথাপি সমান সমান বুলিয়েই কয় যি কি নহওক আমাক কোনটো ডাঙৰ কতো সৰু ক'ব গৈছে ইয়াত দিছে এই নম্বৰটো অসমীয়া মিডিয়াম দিছে সাধাৰণ পৰ্যবেক্ষণৰ সহায়ত লেচ দেন গ্ৰেটাৰ দেন বা সমান সমান চেইন বহুৱাই খালী ঢাঁহি পূৰ কৰা চ' আমাক প্ৰথমত দিছে এ বি এইটো আৰু পি কিউ গতিকে এ বি আৰু পি কিউটো কোনটো ডাঙৰ সেইটো আমাক সুধিছে আমি স্কুলৰ সহায়ত এনেকৈ স্কুলত আমি নাপি দেখি চাম যে এইটো হৈছে দুই চেণ্টিমিটাৰৰ আৰু এইটো কিমান এইটো হৈছে দুই চেণ্টিমিটাৰতকৈ বেছি তিনি চেণ্টিমিটাৰৰ ওচৰা ওচৰি প্ৰায় গতিকে নিশ্চয়কৈ পিকিউটো ডাঙৰ গতিকে পি কিউ ডাঙৰ পিকিউ এইফালে দিম ইংৰাজী মিডিয়ামতো এইফালে দিবা একে বস্তু আছে মই অসমীয়াতে ফিল কৰি দিওঁ ইংৰাজীত তোমালোকে ফিল কৰি ল'বা তাৰপিছত চি ডি আৰু এক্স ৱাই দিয়া আছে আমি নাফিম কুৱেশ্যন পেপাৰটো দিয়া থাকিলে নাফিবা চি ডি ইয়াত এইটো হৈছে চি ডি চি ডি আছে ফ'ৰ পইণ্ট থ্ৰী আৰু এক্স ৱাই কিমান আছে এক্স ৱাই আছে থ্ৰী গতিকে নিশ্চয়কৈ চি ডিটো ডাঙৰ গতিকে চি ডিৰ ফালে এইফালে দিম পিকিউ আৰু চি ডি গতিকে পিকিউটো সৰু চি ডিটো ডাঙৰ গতিকে চি ডিফালে দিম এ বি আৰু এক্স ৱাই এ বি এইখিনি আৰু এক্স ৱাই এইখিনি গতিকে এক্স ৱাই ডাঙৰ গতিকে এক্স ৱাইফালে দিম আৰু পিকিউ আৰু এক্স ৱাই পি কিউ পি কিউ আৰু এক্স ৱাইটো সমান সমান চাগে চেক কৰি চাওঁ এইটো হৈছে টু পইণ্ট ফাইভ ছিক্স ছেভেন টু পইণ্ট এইট এইটো হৈছে টু পইণ্ট এইট আৰু এইটো কিমান এইটোও টু পইণ্ট এইট আছে গতিকে পি কিউ আৰু এক্স ৱাই সমান সমান আছে গতিকে পি কিউ আৰু এক্স ৱাই সমান সমান ঠিক আছে এনেকৈ তোমালোকৰ কাৰণে স্কুলৰ সহায়ত নাপিবা আৰু ছয় নম্বৰটো এ বি আৰু চি ডি এ বি আৰু চি ডি গতিকে এ বি টি সৰু চি ডিটো ডাঙৰ গতিকে এইফালে দি দিম ঠিক আছে যিটো ডাঙৰ থাকিব সেইফালে হামিলিব আমি জানো নহয় জানো এতিয়া আমি দুই নম্বৰবিলাক কৰিম দুই নম্বৰত দিছে যে তলত কেইটামান কোণৰ যোগ ডিগ্ৰী দিয়া আছে কোনবোৰক সূক্ষ্মকোণ স্থূলকোণ আৰু প্ৰবৃদ্ধ কোণ হিচাপে শ্ৰেণী বিভাজন কৰা এইবিলাক কোণ দিয়া আছে আমাক ইংৰাজীত দিছে ক্লাছিফাই ইজ অফ দ্য ফলয়িং এংগেলছ ইন ডিগ্ৰীজ এজ একিউট অপটিউজ এণ্ড ৰিফ্লেক্স এইবিলাক দি আছে কোনবিলাক কোনটো এংগেল আমাক সুধিছে চ' আমি উত্তৰ কৰিম দুই নম্বৰৰ দুই নম্বৰৰ চলিউচন কৰিম চলিউচন বা সমাধান অসমীয়া মাধ্যমো চলিউচন লিখিব ভাল দেখাব ঠিক আছে চ' আমাক আমি প্ৰথম আমি একোটটো লিখি লওঁ এ চি টি ইউ ই একিউট একিউট অসমীয়াত ইয়াক কয় সূক্ষ্মকোণ বুলি কয় ঠিক আছে সূক্ষ্মকোণ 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 কি হয় যদি কোনো এটাকৈ নব্বৈ ডিগ্ৰীতকৈ সৰু হয় তাক আমি সূক্ষ্মকোণ বুলি কওঁ তাক আমি একিউট এংগল বুলি কওঁ গতিকে দেখা পাইছোঁ এইটো নব্বৈ ডিগ্ৰীতকৈ বেছি এইটো নহ'ব সাতচল্লিছ ডিগ্ৰীটো আছে গতিকে সাতচল্লিছ ডিগ্ৰীটো সূক্মকোণত আহিব নব্বৈ ডিগ্ৰীতকৈ কম হ'ব লাগিব এশ বাৰ নহ'ব দুশ পঁয়ত্ৰিছ নহ'ব সাতত্তৰ ডিগ্ৰীটো হ'ব ছেভেণ্টি চেভেন ডিগ্ৰী এইটো একুইট এংগলত আহিব তাৰপিছত এই ছেভেণ্টি নাইন আহিব ছেভেণ্টি নাইন ডিগ্ৰী তাৰপিছত আহিব এই ফৰ্টি চেভেন হাফ ডিগ্ৰী এইটো আহিব চাৰে সাতচল্লিছ ডিগ্ৰী এইটো আহিব তাৰপিছত এইবিলাক নাহিব গতিকে এইকেইটা আহিলে একিউটত ঠিক আছে একিউট বা সূক্ষ্মকণত এতিয়া আহিব অপটিউজ অ' বি টি ইউ এচ ই অপটিউজ অসমীয়াত কয় স্থূলকণ বুলি কয় ঠিক আছে স্থুলকণ স্থূল স্থূলকোণ গতিকে স্থূলকণ কি কি আছে আমি চাওঁ স্থূলকণ কোন বুলি লিখি থাকিব ভাল দেখাব কোন স্থূলকণ যে অপটিউজ এংগেল এ এন জি এলি এংগেল ইয়াতো লিখিবা একিউট এংগেল এ এন জি এল ই এংগেল অসমীয়া হ'ব সুক্ষ্ম কোণ অঁ ইয়াত মই লিখি দিছোঁ সুক্ষ্ম কোণ এইটো ঠিকে আছে ষ্টুলকণ চৰি ইয়াত এক্সট্ৰাকৈ দিলোঁ ইংৰাজীতো দিব লাগিছিলে অকল এইটো ঠিকে আছে ষ্টুলুকণ অপটিউজ বুলি দিছিলোঁ ইয়াত একিউট এংগেল দিবা ইয়াত অপটিউজ এংগেল ঠিক আছে এতিয়া আমি চাম অপটিউজ কি এশ নব্বৈ ডিগ্ৰীতকৈ ডাঙৰ হ'ব লাগিব আৰু এশ আছ ডিগ্ৰীতকৈ সৰু হ'ব লাগিব ঠিক আছে অপট্ৰিছ যদি এক ডিগ্ৰীটো হয় নব্বৈ ডিগ্ৰীতকৈ ডাঙৰ হ'ব আৰু এশ আশী ডিগ্ৰীতকৈ সৰু হ'ব তাকে আমি অপটিছ এংগেল বুলি কওঁ ঠিক আছে গতিকে চাওঁ এশ বত্ৰিছটো অপটিছত আহিব ওৱান থাৰ্টি টু এশ তাৰপিছত এশ বাৰটা আহিব কাৰণ নব্বৈ ডিগ্ৰীতকৈ ডাঙৰ আৰু এশ আশীতকৈ কম গতিকে এশ বাৰটা আহিব তাৰপিছত দুশ পঁয়ত্ৰিছটো নহ'ব দুশ পঁয়ত্ৰিছটো এশ আশীতকৈ বেছি গতিকে এইটো নহ'ব তিনিশ দহ নহ'ব এশ সত্তৰটা হ'ব এশ আশীতকৈ কম গতিকে এশ সত্তৰ হ'ব ঠিক আছে এইবিলাক ডিগ্ৰী দিয়াৰ ওপৰত চিহ্নটো এইটো ডিগ্ৰীত চিহ্ন তাৰপিছত এশ পাঁচ ডিগ্ৰীটো হ'ব এশ পাঁচ ডিগ্ৰী তাৰপিছত এশ পঁচাশী ডিগ্ৰীটো নহ'ব এশ আশীতকৈ বেছি হ'লে নহ'ব গোটেইটো নহ'ব এতিয়া আমি প্ৰবিদ্ধ চাম প্ৰবৃদ্ধ বা অপটিউছ চৰি চৰিফ্লেক্স ৰিফ্লেক্স ৰিফ্লেক্স আৰ ই এফ এল ই এক্স ৰিফ্লেক্স আৰ ই এফ এল ই এক্স ৰিফ্লেক্স এংগেল এ এন জি এলি ৰিফ্লেক্স এংগেল বা প্ৰবিদ্ধ প্ৰবিদ্ধ কোণ প্ৰবিদ্ধ ঠিক আছে প্ৰবৃদ্ধ কোণ এইটোক আৰু এটা নাম আছে প্ৰত্যাৱৰ্তী কোণ বুলি কয় প্ৰত্যাৱৰ্তীত প্ৰত্যাৱৰ্তী কোণ এইটো ক্লাছ নাইনত গৈ পাবা তোমালোকে ক্লাছ নাইনত গৈ তাক প্ৰবৃদ্ধ কোণ নকৈ প্ৰত্যাৱৰ্তী কোণ বুলি ক'ব ক্লাছ নাইনত কিন্তু তোমালোকে ক্লাছ ছিক্স ছেভেন এইটলৈকে প্ৰবৃদ্যকোন বুলি পাবা ক্লাছ নাইন টেনত গৈ বা আপাৰ লেভেলত গৈ তোমালোকে প্ৰত্যাৱৰ্তিকণ পাবা একেটা বস্তু এইকাৰণে বাল দি দিছোঁ বা গতিকে এইটো কি প্ৰত্যাৱৰ্তীকণটো কি এশ আশী ডিগ্ৰীতকৈ বেছি হ'ব লাগিব আৰু তিনিশ ষাঠিতকৈ কম হ'ব লাগিব ঠিক আছে এশ আশীতকৈ বেছি হ'ব লাগিব আৰু তিনিশ ষাঠিতকৈ কম হ'ব লাগিব গতিকে আমি চাওঁ এশ আশীতকৈ কণটো বেছি আছে এশ বত্ৰিছটো নহ'ব এক এশ বত্ৰিছটো আমি লিখিছোঁ তাৰপিছত দুশ পঁয়ত্ৰিছটো হ'ব ইয়াত দুশ পঁয়ত্ৰিছ টু থাৰ্টি ফাইভ ডিগ্ৰী এইটো এশ ষষ্ঠীতকৈ বেছি তিনিশ ষাঠিতকৈ কম তাৰপিছত হ'ব তিনিশ সাত দহ হ'ব তিনিশ দহ ডিগ্ৰী তাৰপিছত হ'ব এশ পঁচাশী ডিগ্ৰীটো হ'ব কিয়নো এইটো এশ আশী ডিগ্ৰীতকৈ বেছি গতিকে ওৱান এইট্টি ফাইভো হ'ব ওৱান এইট্টি ফাইভ ডিগ্ৰী এইকেইটা হৈ যাব মোৰ চলিউচন তোমালোকে বুজি পাইছানে তোমালোক আণ্ডাৰ ষ্টুড নে এইটো লিখিবা অপ্টিক চেংগেল দি লিখিবা ইংৰাজী মাধ্যম হ'লে অপ্টিক চেংগেল দি লিখিবা অসমীয়া হ'লে স্ত্ৰিলোণ বুলি লিখিব দুটা মাধ্যমে কৰাই আছোঁ আমি এইটো হ'ল দুই নম্বৰটোৰ চলিউচন এতিয়া তিনি নম্বৰবিলাক দিছে যে তলৰ উক্তিবোৰৰ শুদ্ধটোত ৰাইট চিন আৰু অশুদ্ধটোত কাটা চিন দিবা ইংৰাজীত দিছ ইজ এ পুট ৰাইট ফৰ দ্য কাৰেক্ট ষ্টেটমেণ্ট এণ্ড ক্ৰছ ফৰ দ্য ইনকাৰেক্ট ওৱান এক নম্বৰ কৈছে যে এক সৰলকণ ইজি গলটো তিনি সমকণ গতিকে এইটো ইনকাৰেক্ট হ'ব অসত্য হ'ব কিয় সত্য হ'ব কাৰণ এটা ষ্ট্ৰেইট লাইন এটা যদি এনেকুৱা সৰল কম থাকে তেনেহ'লে এইটো এশ আশী ডিগ্ৰী থাকে ইফালে আৰু ইফালে এটা এশ আশী ডিগ্ৰী থাকে তোমালোকে মাপনি যিটো তোমালোকৰ আছে এই ডিগ্ৰীসহে তোমালোকে পাবা এইটো এইটো দেখাও এইটো এটা ষ্ট্ৰেট লাইন হয় এইটো ষ্ট্ৰেট লাইন হয় যদি তোমাৰ এইফালৰ পৰা যাওঁ শূন্যৰ পৰা ওপৰতটো চাবা এইটো এশ আশী ইফালৰ পৰা যদি যাওঁ শূন্যৰ পৰা চাবা ইফালে এশ আশী গতিকে এইটো ষ্ট্ৰেইট লাইন হয় গতিকে এটা ষ্ট্ৰেইট লাইন মানে এনেকুৱা এটা ঠিক আছে গতিকে এটা ষ্টেট আইনত এশ আশী ডিগ্ৰী থাকে আৰু এটা সমকণ মানে কি সমকোণ মানে এনেকুৱা নব্বৈ ডিগ্ৰী থাকিব সমকোণ মানে নব্বৈ ডিগ্ৰী সমকোণ মানে নব্বৈ ডিগ্ৰী গতিকে এক এক সমকোণ মানে নব্বৈ ডিগ্ৰী গতিকে এটা সৰলকণ দেখা পাইছোঁ এনেকুৱা এটা সৰলকোণ হৈছে এনেকুৱা গতিকে আমি জানো এটা সমকোণ মানে হৈছে নব্বৈ ডিগ্ৰী তিনি সময়কোণ কৰিছে গতিকে কেইটা সমকোণ আছে তাৰমানে ইয়াত নব্বৈ যোগ নব্বৈ যোগ নব্বৈ হ'ব লাগিব নব্বৈ যোগ নব্বৈ যোগ নব্বৈ হ'ব লাগিব অৰ্থাৎ শূন্য তিনি সাত গতিকে দুশ সত্তৰ ডিগ্ৰী হ'লেহে আমি এটা সৰলকোণ পাম নেকি গতিকে এইটো গোটেইগিলা এশ আশী ডিগ্ৰী আৰু নব্বৈ ডিগ্ৰী লাগে অৰ্থাৎ এনেকুৱা হৈ এনেকুৱা হ'ব লাগিব তেনেহ'লে আমি এইটো এশ সত্তৰ ডিগ্ৰী পাম বা ছৰি এনেকুৱা হৈ এনেকুৱা হ'ব লাগিব এইফালেতো হ'ব এশ সত্তৰ ডিগ্ৰী ঠিক আছে গতিকে আমি সৰলকোণ নাপাওঁ তেতিয়া তেতিয়া আমি এল এটা পাম এলৰ নিচিনা এটা পাওঁ গতিকে এইটো দুই সমকণ হ'লে ঠিকে আছিলে যদি এটা সৰলকণ যি গ'লটো দুই সমকণ কৰে তেনেহ'লে ঠিকে আছে এটা সৰলকণ দুই সমকণ মানে এনেকুৱা আমি এইফালে নব্বৈ পাওঁ এইফালে নব্বৈ পাওঁ গতিকে দুটা আমি সৰলকোণ পাওঁ ঠিক আছে গতিকে তেতিয়া সহজ হ'লে দুই হ'লে শুদ্ধ হ'লে কিন্তু তিনি কৈছে গতিকে ভুল হ'ব ঠিক আছে যে ওৱান ষ্ট্ৰেট এংগেল ইজ গু টু থ্ৰী ৰাইট এংগেল গতিকে টু হ'লে ঠিক ঠিক আছিলে থ্ৰী দিছে ৰং হ'ব পৰীক্ষাত দুই থাকিব পাৰে গতিকে দুই থাকিলে এম চি গ্ৰাহ কৰে দুই থাকিলে শুদ্ধ হ'ব তাৰপিছত দুই নম্বৰ যে প্ৰবৃদ্ধ কোণবোৰ সৰল কোণতকৈ ডাঙৰ গতিকে প্ৰবৃদ্ধ কোণ যিবিলাক আছে প্ৰবৃদ্ধ কোণ এনেকুৱা থাকে নহয় গতিকে সৰলকোণবিলাক হৈছে এশ আশী ডিগ্ৰী গতিকে ৰিফ্লেক্স এংগেলছ আৰ লাৰ্জাৰ দেন ষ্ট্ৰেইট এংগেল গতিকে এশ আশী ডিগ্ৰী থাকে কিন্তু যি ৰিফ্লেক্স এংগেল থাকে প্ৰবৃদ্ধ কোণ বা প্ৰত্যাৱৰ্তিকোণ গতিকে প্ৰত্যাৱৰ্তিকোণ বা প্ৰবৃদ্ধ কোণ বুলি কয় গতিকে এইটো এশ আশীতকৈ বেছি হ'ব লাগিব এশ আশীতকৈ বেছি আৰু তিনিশ ষাঠিতকৈ কম হয় যিটো প্ৰবৃদ্ধ কোণ থাকে বা ৰিফ্লেক্স এংগেল থাকে হয়নে নহয় গতিকে এইটো কি এইটো ষ্ট্ৰেইট লাইন এটা এশ আশীহে থাকে ইফালে এশ আশী এইফালে এশ আশী গতিকে এইটো কি এইটো শুদ্ধ হ'ব ঠিক আছে যে ৰিপ্লেছ এংগেলৰ লা লাৰ্জাৰ দেন ষ্টেট এংগেল গতিকে এইটো শুদ্ধ হ'ব যে প্ৰবিত্ৰ কোণবোৰ সৰল কোণতকৈ ডাঙৰ গতিকে এইটো শুদ্ধ তাৰপিছত কৈছে যে নব্বৈ ডিগ্ৰীতকৈ ডাঙৰ কোণবোৰক সূক্ষ্ম কোণ বোলে গতিকে নব্বৈ ডিগ্ৰীতকৈ ডাঙৰ কোণবোৰক কি কয় শ্লোকোণহে বোলে এইটোক কৈছে যে ইংৰাজীত যে ইফ দ্য মেজাৰমেণ্ট অফ এন এংগেল ইজ মোৰ দেন নাইণ্টি ডিগ্ৰী দেন ইজ কল্ড একিউট এংগেল গতিকে একিউট এংগেল নাক কয় যেতিয়া নব্বৈ ডিগ্ৰীতকৈ সৰু হ'ব তেতিয়াহে একুইট এংগেল ক'ব নব্বৈ ডিগ্ৰীতকৈ ডাঙৰ হ'লে তাক কি কয় অপটিচ এংগেল বুলি কয় শ্লোকন বুলি কয় গতিকে এইটো ৰং হৈ যাব তিনি নম্বৰ হৈ যাব ৰং ঠিক আছে কাৰণ এইটো খুব মুকল নকয় নব্বৈ ডিগ্ৰীতকৈ সৰু হ'লে হ'লে হয় এতিয়া চাৰি নম্বৰ যে এশ এক ডিগ্ৰী কোনটো এটা স্থলোক গতিকে এইটো ঠিকে আছে এইটো শুদ্ধ কাৰণ যে এশ এক ডিগ্ৰী এংগেল হৈছে অপটিছ এংগেল গতিকে আমি জানো অপটিচ এংগেল কি হয় এশ অপটিছ এংগেলটো নব্বৈ ডিগ্ৰীতকৈ ডাঙৰ হয় আৰু এশ আঠতকৈ সৰু হয় তাকে আমি আমি অপ্টিচ এংগেল বুলি কওঁ গতিকে এশ এক ডিগ্ৰী ইয়াৰ মাজত আছে এশ আঠাতকৈ বেছি আৰু এশ চৰি নব্বৈ ডিগ্ৰীতকৈ বেছি আৰু এশ আছতকৈ কম গতিকে এইটো ঠিকে আছে এতিয়া পাঁচ নম্বৰত দিছে যে এন অপটিচ এংগেল কেন বি মোৰ দেন ওৱান এইট্টি কৈছে যে এশ আঠতকৈ ডাঙৰ শ্লোকন থাকিব পাৰে কেতিয়াও নোৱাৰে গতিকে এইটো ৰং হৈ যাব এশ আঠতকৈ হ'লে এইটো কেতিয়াও অপটিচ এংগেল নক'ব তাক কি ক'ব তাক প্ৰবৃত কণ বুলি ক'ব বা ৰিফ্লেক্স কণ বুলি ক'ব এশ আশীতকৈ বেছি হ'লে কাৰণ এশ আশীতকৈ বেছি আৰু তিনিশ ষাঠিতকৈ কম হ'লেহে তাক প্ৰবৃত কণ বুলি কওঁ ৰিফ্লেক্স এংগেল বুলি কওঁ গতিকে এইটো ৰং হৈ যাব বুজি পালোঁ এতিয়া চাৰি নম্বৰ প্ৰশ্নটো দিছে যে ফাইনেল দ্য মেজাৰ অফ দ্য ফলয়িং এংগেলছ ইউজিং প্ৰটেক্টৰ প্ৰটেক্টৰ ব্যৱহাৰ কৰি আমাক এইটো হৈছে প্ৰটেক্টৰ অসমীয়া দিছে যে কোন মাপকৰ সহায়ত তলৰ কোনবোৰ কোনবোৰৰ জোখ নিৰ্ণয় কৰা গতিকে এইটো হৈছে কোন মাপক ঠিক আছে এইবিলাকৰ সহায়ত আমাক যোগ নিৰ্ণয় কৰিব গৈছে চাৰিটা কতি আছো গতিকে মই এইটো এনেকৈ দি দিওঁ একেটা বস্তু হ'ব ত' আমি চেক কৰোঁ কিমান আছে এনেকৈ আমি বঢ়াই দিম যিফালে কাৰচিহ্ন থাকিব এনেকুৱা এটা ৰশ্মি মই তোমালোকক দেখাই দিওঁ যদি এফালে বন্ধ থাকে এফালে যদি গৈ থাকে তাক আমি ৰশ্মি বুলি কওঁ আৰু দুফালে যদি গৈ থাকে তাক আমি সৰল ৰেখা বুলি কওঁ আৰু যদি অনলি এনেকুৱা থাকে কাৰচিহ্নটো নাথাকে এনেকুৱা এনেকুৱা নাথাকে তাক আমি ৰেখাখণ্ড বুলি ক'ম ঠিক আছে এইটোক আমি ক'ম লাইন এইটোক কম নাম্বাৰ লাইন ঠিক আছে বা ষ্ট্ৰেইট লাইন আৰু এইটোক ক'ম ৰশ্মি বা ৰে বুলি কয় ইংৰাজীত কয় ৰে গতিকে আমি এইটো মাপি চাওঁ কিমান হয় গতিকে আমি এইফালে ৰশ্মি গৈছে গতিকে আমি এইফালে দিম এইফালেতো খালী আছে গতিকে এইফালে আমি লগ কৰি দিম এনেকুৱা কেতিয়াও নামাপিবা ঠিক আছে গতিকে হয়তো তোমালোকে এনেকৈ মাপিব পাৰা গতিকে এনেকৈ মাফিলে কিমান হয় তোমালোকে চোৱা এনেকৈ মাফিলে জিৰ' য'ত থাকিব সেইফালৰ পৰা গুণিবা ঠিক আছে গতিকে এইফালে জিৰ' আছে নহয় জিৰ'ৰ ফালৰ পৰা গণিবা গতিকে জিৰ'টোৰ ফালে গ'লে কিমান হয় এইটো পঞ্চাশ ডিগ্রি হয় একশত্রিশ সিধাকে মিলিছে গতি এই নহয় এই ওয়ান এইটিরপরা স্টার্ট যেতে ওয়ান এইটির এশ ত্রিশ বিয়োগ করলে আমি পঞ্চাশ ডিগ্রিয় পাম ঠিক আছে গতি এই কারণে শূন্যের পর যা শূন্যর করেম পঞ্চাশ ডিগ্রি হয়েছে গতি এই ফলেরপা তোমালে চেক পড়া এই ফলে এনেকৈ ইয়াত মিলাই দিই এনেক চাবা গতি এই তলরটু মাফিম শূন্যের পরে শূন্যের পরে যাবা তোমালোকে এই পঞ্চাশ ডিগ্রি পাবা তলৰটো পঞ্চাশ ডিগ্রি গতি এই আমি পালো পঞ্চাশ ডিগ্রি গতি শারীর এক পালোঁ আমি পঞ্চাছ ডিগ্ৰী ঠিক আছে বুজি পালোঁ একেবাৰে সহজ অংক হয় তাৰপিছততো আমি চেক কৰিম এইটো গতিকে এইফালে ৰশ্মি আছে আমি এইফালে দিম এইফালেদি চেক কৰিম কিমান হয় গতিকে শূন্য কথা চাম শূন্য আছে ওপৰত গতিকে ওপৰতটো গণিম ওপৰতটো গণিলে ওপৰতটো ভালকৈ চিধাকৈ ল'বা ভালকৈ আমি চিধা কৰি ল'লে দেখা পাম এইটো ভালকৈ চিধা কৰি ল'ব লাগিব ঠিক আছে ভালকৈ চিধা কৰি ল'লে আমি দেখা পাইছোঁ এইটো এশ পঞ্চাছ ডিগ্ৰীতকৈ অকণমান কম আছে গতিকে এইটো পঞ্চাছ হৈছে ইয়াত গতিকে এক দুই দুইঘৰ কম আছে গতিকে ফৰ্টি এইট ডিগ্ৰী আছে গতিকে দুই নম্বৰ হৈছে ফৰ্টি এইট ডিগ্ৰী দুই নম্বৰ হৈছে ফৰ্টি এইট ডিগ্ৰী ঠিক আছে তাৰপিছত আমি এইটো চাম তোমালোকে এইফালে চেক কৰি চাব পাৰা এনেকৈ এনেকৈ দি এইটো ফৰ্টি এইট যে পালোঁ এনেকৈ গতিকে আমি শূন্যটো দেখিম শূন্যটো কোনফালে আছে শূন্য আছে এইফালে তলৰটোত গতিকে তলতটো চাওঁ ফিফটিৰ ওচৰত গতিকে ফৰ্টি এতিয়া আছে ঠিক আছে তেনেকৈ এইটো নাপিম এনেকৈ নাপিলে আমি কি পাম এনেকৈ চিধাকৈ লৈছোঁ এইটো শূন্যৰ পৰা এইফালে লৈছোঁ গতিকে শূণ্যৰ পৰা চাম শূণ্যৰ পৰা গ'লে আমি দেখা পাইছোঁ এইটো এশ দহ আৰু এশ বিছৰ মাজত আছে গতিকে এশ পোন্ধৰৰ মাজত আছে এই ইয়াৰ মাজত থাকিলে এশ পোন্ধৰ গতিকে এশ পোন্ধৰ ডিগ্ৰী এইটো তিনি নম্বৰটো হৈছে এশ পোন্ধৰ ডিগ্ৰী এশ পোন্ধৰ ডিগ্ৰী গতিকে ইয়াত যদি আমাক ক'ব গৈ কোনটো অপটিউজ গতিকে এইটো কি এইটো সূক্ষ্ম কণ এইটো একুইট এংগেল এইটো শুক্মকণ এইটো কি আমি নব্বৈ ডিগ্ৰীতকৈ বেছি পাইছোঁ আৰু এশ আশী ডিগ্ৰীতকৈ কম পাইছোঁ গতিকে এইটো ক'ব অপটিউচ এংগেল ষ্টিলকণ বুলি ক'ব ঠিক আছে গতিকে এইটো কি কণ আমি চাওঁ চেক কৰোঁ এইটোৰ ষ্ট্ৰেইটকোন আছে চাগৈ নব্বৈ ডিগ্ৰী আছে ঠিক আছে গতিকে এইটো হ'ব সমকোণ হ'ব গতিকে চাওঁ নব্বৈ ডিগ্ৰী আছে এইফালৰ পৰা চালে সুন্দৰ পৰা চালে নব্বৈ ডিগ্ৰী আৰু এইফালৰ পৰা আমি যদি গণোঁ এইফালৰ পৰা গণিলে আমি চেমে পাম চ' আমি নব্বৈ ডিগ্ৰীয়ে পালোঁ নব্বৈ ডিগ্ৰী পালোঁ তাক কি কয় সমকোণ বুলি কয় ঠিক আছে গতিকে চাৰি নম্বৰটো পালোঁ আমি নাইণ্টি ডিগ্ৰী নাইণ্টি ডিগ্ৰীক আমি সমকোণ বুলি কওঁ এইটো নাইণ্টি ডিগ্ৰী হ'লে আমি তাক সমকোণ বুলি কওঁ এইটো চিহ্নতে বুজা এনেকুৱা ঠিক আছে গতিকে পঞ্চাছ ফৰ্টি এইট পোন্ধৰ এশ পোন্ধৰ আৰু নব্বৈ ডিগ্ৰী পালোঁ এইটো কয় সমকোণ বুলি কয় সমকোণ নব্বৈ ডিগ্ৰী হ'লে সমকোণ কয় চ' এই কয়তে আছিলে আৰু নাই আমি নেক্সট ভিডিঅ'ত তোমালোকৰ যি এক্সাৰচাইজ ছিক্স বি আছে আমি সেইটো কৰিম ঠিক আছে তোমালোকে ডেছক্ৰিপশ্যনত পাই যাব ছ' আজিলৈকে আহোঁ বায়'টিক কেয়াৰ ভিডিঅ'টো লাইক কৰি দিব